বিধ্বস্ত গুৱাহাটী। এজাক বৰষুণে উন্মোচিত কৰিলে গুৱাহাটীৰ ফুফুলা স্বৰূপ। নিশাৰে পৰা অহা প্ৰবল বৰষুণৰ পাছতেই গুৱাহাটীবাসীৰ হাহাকাৰ। বিধ্বস্ত বাট পথ, একাঁটু পৰ্যন্ত পানী, ঠায়ে ঠায়ে জলবন্দী জনতা। কি অনিল নগৰ, কি নবীন নগৰ, সকলোতে পানী আৰু পানী। গাঁও, হাতীগাঁও, জতিয়া, কাহিলিপাৰা, বাদ পৰা নাই কোনোটো অঞ্চল। বিধ্বস্ত ৰাজপথত ভূতৰ ওপৰত দানৱ পৰা দি কৃত্ৰিম বানে বাৰুকৈ জলাকলা খোৱালে গুৱাহাটীবাসীক। কৃত্ৰিম বানে বুৰাই ৰখা ৰাজপথত পথৰ গাঁতৰ বাবে হ'ব পাৰে ভয়ংকৰ ঘটনা। নেৰানেপেৰা বৰষুণৰ মাজতেই খহিল অসম ৰাজ্যিক চিৰিয়াখানাৰ গাৰ্ডৱাল। যিকোনো মুহূৰ্ততে দেৱাল পাৰ হৈ ওলাই আহিব পাৰে জীৱ জন্তু। ভয় শংকাৰ মাজত এতিয়া দিন পাৰ কৰিছে গীতানগৰৰ বৈকুণ্ঠপুৰ অঞ্চলবাসীয়ে। নিম্নমানৰ কামৰ বাবে খহি পৰিল অসম ৰাজ্যিক চিৰিয়াখানাৰ গাৰ্ডৱাল। অসম ৰাজ্যিক চিৰিয়াখানাৰ গাৰ্ডৱালত নিৰ্মাণ কাৰ্যত তলৰ পৰা যিধৰণে আৰম্ভ কৰিব লাগিছিল খুঁটাসমূহ, সেইদৰে কোৱা হোৱা নাছিলে। বিপৰীতে মৰাশিলৰ ওপৰতে আৰম্ভ হৈছিলে খুঁটাসমূহ, আৰু যাৰ ফলস্বৰূপে এজাক বৰষুণৰ পিছতে এইদৰে চপৰা চপৰকৈ খহি পৰিল ৱালসমূহ। এইটো তাৰমানে আমাৰ এতিয়া যিটো হেৰি আছে গাৰ্ডৱালটো যেতিয়া ভাঙি গ'ল, এতিয়া মুকলি হ'ল, গতিকে জীৱ জন্তুবিলাক আহি আমাৰ এতিয়া বাহিৰৰ দিশে ওলাই আহি আমাৰ মানুহবিলাকক অলপ আক্ৰমণ হেৰি কৰিব পাৰে, জীৱ জন্তুবিলাকক আমি ভয় লাগেতো, গতিকে এই গাৰ্ডৱালখিনি যিটো এতিয়া এই চিৰিয়াখানা এটা মানে পূৰা ধুনীয়াকৈ আকৌ নতুনকৈ এই গাৰ্ডৱাল দিলে ভাল হয়। এতিয়া নাই মিনিমাম তাৰমানে 50 মিটাৰমান হ'ব, গতিকে এইটো গাৰ্ডটো পূৰা খহি পৰিছে, মেইন ৰাস্তাতে আছে এতিয়া। ধাৰাষাৰ বৰষুণৰ মাজতেই মহানগৰীত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। জুনাৰেঙ্গী ৰোডৰ ভাস্কৰ নগৰত ঘৰৰ ওপৰত পৰিল পাহাৰৰ শিল আৰু মাটি। কথম্পি প্ৰাণৰক্ষা পৰিয়ালটোৰ সদস্যসকলৰ ভূমিস্খলনৰ পিছতেই শংকিত হৈ পৰিছে সমগ্ৰ অঞ্চলবাসী। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।